উড়ালো দিয়া সপোনে বসন্তৰ বুকু ঢাকি যায়। কাঞ্চনৰ কোমল পাহিত বতাহে নিঃশব্দে গান গায়। কৃষ্ণচূড়াৰ জুই ৰঙা ৰঙত আবেলি ৰঙীন হয়। প্ৰকৃতিৰ আচলত লুকাই থকা অজস্ৰ কবিতা মনত ৰয়। প্ৰকৃতি মানে কেৱল ফুল নহয়, প্ৰকৃতি মানে অপেক্ষা। সোণাৰুৰ সৰি পৰা পাহিতো থাকে এটা যুগৰ নীৰৱ আশা। কৃষ্ণচূড়াৰ ৰঙা হাঁহিটো অলপ বিষাদ থাকে। নীলা আকাশৰ গভীৰতাটো অদেখা বৰষুণ জমা থাকে। নীলা আকাশখন চাই থাকো, মেঘবোৰ কতনো হেৰাল। হঠাতে যাক বৰষুণ আহি দিনটোক কাষেৰ চুই গ'ল। হঠাৎ অহা সেই বৰষুণ যাক অচিন অনুভৱৰ দৰে মাটিৰ গুঞ্জত সৰি পৰে। স্মৃতি বহু নীৰৱে সোণাৰু কাঞ্চন কৃষ্ণচূড়া বৰষুণত কিয় আজি বিষণ্ণ লাগে। সৌন্দৰ্যৰো মাজে মাজে অকথ্য দুখে বাহ লয় নেকি কেতিয়াবা। নদীৰ ঢৌৰ দৰে জীৱন কাৰো বাবে ৰৈ নাথাকে। নীলা আকাশেও কেতিয়াবা নিজৰ কান্দোন লুকুৱাই ৰাখে। হঠাৎ অহা বৰষুণ যাকে ধুই নিয়ে মনৰ ধূলি, তথাপিও কিয়ে বুকুৰ ভিতৰত ৰৈ যায় অলপ খালি। হঠাতে যাক বৰষুণ আহিৰ সপোন নিহৰ অলপ তিতিল। কাঞ্চনৰ পাহিত থমকি ৰ'ল এটা চিনা বেলি। সোণাৰু কৃষ্ণচূড়া নীলা আকাশ সকলো যেন একে কবিতা। প্ৰকৃতিৰ বুকুত লুকাই থাকে মানুহৰে অদেখা ব্যথা।